তিনিচুকীয়াৰ মেধাৱী ছাত্ৰ আই আই টি ষ্টুডেণ্ট খড়গপুৰ তেওঁৰ এই হত্যাকাণ্ড বুলি মৰণোত্তৰ পৰীক্ষা চলাইছে আৰু মাগে আপোনাৰ হয় হস্তক্ষেপ বিচাৰি চি বি আই তদন্ত বিচাৰিছে। এই বিষয়ত মই আগতেও য'ত যেনেকৈ পাৰোঁ সহায় কৰি আছিলোঁ। কলিকতা উচ্চ ন্যায়ালয়ত গোচৰটো চলি আছে, আমি চেষ্টা কৰিম যাতে হাইকোৰ্টে এই গোচৰটো চি বি আইলৈকে হস্তান্তৰ কৰে। তিনিচুকীয়াৰ মেধাৱী ছাত্ৰ আই আই টি ষ্টুডেণ্ট খড়গপুৰ তেওঁৰ এই হত্যাকাণ্ড বুলি মৰণোত্তৰ পৰীক্ষা চলাইছে আৰু মাগে আপোনাৰ হয় হস্তক্ষেপ বিচাৰি চি বি আই তদন্ত বিচাৰিছে। এই বিষয়ত মই আগতেও য'ত যেনেকৈ পাৰোঁ সহায় কৰি আছিলোঁ। কলিকতা উচ্চ ন্যায়ালয়ত গোচৰটো চলি আছে, আমি চেষ্টা কৰিম যাতে হাইকোৰ্টে এই গোচৰটো চি বি আইলৈকে হস্তান্তৰ কৰে।